हारा तार खेवाली नोतों नियारे हुभरा की बात सोबी आके तर हेवाली नतुन नियरे शुभ्र शुभ्र कबा सबियाके शुकुला दावर पताका उरुआई शुकुला दावर पताका उरुआई मुकुतिर गीत गाय खराली जाके मुकुतिर गीत गाय खराली जाके हरतर हेवाली। नमस्कार प्रिय दर्शक, ईशान न्यूजर विशेष अनुष्ठान शिशुमनर মাজলৈ মই মেধাজ্যোতি নাথে আপোনালোকক জনাইছো আন্তরিক স্বাগতম। আৰু আজি আমাৰ লগত উপস্থিত আছে এনে এগৰাকী শিশু শিল্পী যিগৰাকী শিল্পীয়ে কেৱল গীতেই নহয় তাৰ বাহিৰেও বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰও বজাব জানে। সেয়েহে আমি পোনপ্ৰথমে তেওঁৰ লগত চিনাকি হোৱা হওকচোন। অৰ্ণৱ, অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ তোমাক। নমস্কাৰ। আমি তোমাৰ পৰা গীত শুনিম, কিন্তু তাৰ আগত তোমাৰ পৰিচয়টো কোৱাচোন আমাক। নমস্কাৰ, মোৰ নাম শ্ৰী অৰ্ণৱ বৰা। মই শিৱসাগৰৰ গৌৰীসাগৰৰ পৰা আহিছোঁ। পোনপ্ৰথমে মই ঈশান নিউজৰ সমূহ কৰ্মকৰ্তা আৰু সমূহ অসমবাসী ৰাইজক মোৰ সশ্ৰদ্ধ প্ৰণিপাত জ্ঞাপন কৰিছোঁ। ঠিক আছে, এতিয়া তুমি শিৱসাগৰৰ পৰা আহিছা নহয়, কোন স্কুলত পঢ়া বাৰু? মই গৌৰীসাগৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পঢ়োঁ। ঠিক আছে, এতিয়া তেনেহ'লে পোনপ্ৰথমে গীত শুনি লওঁ তোমাৰ পৰা। নিশ্চয়। আৰু মই এইখিনিতে অৰ্ণৱৰ লগত যিসকল বাদ্যযন্ত্ৰী শিল্পীয়ে সংগত কৰি দিব তেখেতসকলক চিনাকি কৰি দিবলৈ ওলাইছোঁ। লিড গীটাৰত মানস দা, কীবৰ্ডত জুন দা, পেডত ৰাজা দা আৰু তবলাত মৃণাল দা। আমি চাৰিওগৰাকীকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। গতিকে অৰ্ণৱ, গীতটি গোৱা। প্ৰথমে মই গুৰুক স্মৰি এটি গুৰুৰ গীত গাবলৈ লৈছোঁ। ঠিক আছে। गुरुर् ब्रह्मा गुरुर् विष्णु गुरुर् देवा महेश्वरा गुरुर् सक्षा तस्मै श्री गुरुवे नमः। খুব ভাল লাগিল অৰ্ণৱ, ইমান সুন্দৰভাৱে তুমি গুৰু বন্দনাটি পৰিৱেশন কৰিলা। আৰু এইখিনিতে মই আমাৰ দৰ্শকসকলক জনাই থওঁ যে অৰ্ণৱ বৰ্তমান এটি দিহানাম দলৰ প্ৰতিনিধি হিচাপে আছে, নহয় জানো? সেয়েহে আমি তোমাৰ পৰা এটি দিহানাম শুনি লওঁ প্ৰথমতে। নিশ্চয়। কৃষ্ণ গোসাই অকলীয়া কানাই হব যুৱা মো হন বেনু
যমুনা কপা বংশীর সুরে হাঁহে নাচে ও চঞ্চলা রাধা ঢৌ তুলি নাচে যমুনা ঢৌ তুলি তুলি নাচে যমুনা কৃষ্ণ গোসাই হে কলিয়া কানাই বজুয়ামু হন বেনু যমুনা কপা বংশীর সুরে হাঁহে নাচে চঞ্চলা রাধা যমুনায় ঢৌ তুলি তুলি নাচে যমুনা পাছে কোন গোপীয়ে যমুনাৰ জল আনিছে কোন গোপীয়ে নাম ললে কোন গোপীয়ে পাছে কোন গোপীয়ে যমুনাৰ জল আনিছে যত গোপী তত কৃষ্ণ বৃন্দাবনৰ মাজে রাধাক লয়া শ্রী কৃষ্ণই রাস লীলা করে ও রাধাক লয়া শ্রী কৃষ্ণ রাস লীলা করে কৃষ্ণ গোসাই হে কলিয়া কানাই গজুয়ামু হন বেনু যমুনা কপা হাঁহে নাচে চঞ্চলা রাধা ঢৌ তুলি নাচে যমুনা ঢৌ তুলি তুলি নাচে যমুনা ধন্যবাদ খুব সুন্দর অর্ণব তুমি দিহা নামটিরে সচাক একটা আধ্যাত্মিক পরিবেশের সূচনা করে দিলা আমার সকলরে ভাল লাগিল আমার দর্শক সকলেও নিশ্চয় ভাল পালে তুমি বারো এই গীত সমূহ কেতার পর গা আরম্ভ করেছা মই এই গীত সমূহ 4 বছর বয়সের পরাই শিকিবলে আরম্ভ করেছো শিকিবলে মই প্রথমে দিখৌমুখর ববিন নেওগ দত্ত বাইদর ওসর সঙ্গীত শিক্ষার পাতনি মেলিছিল হয় এতিয়া বর্তমান কত শিকিছা এতিয়া মই বর্তমান অখিল রঞ্জন গগৈ ছাৰৰ ওচৰত শিকি আছো এইখিনিতে আমি তোমাৰ দুয়োগৰাকী শিক্ষকলৈ আমাৰ ঈশান নিউজৰ ফালৰ পৰা আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ ঠিক আছে তেনেহ'লে আৰু এটা গীত শুনিলোঁ তোমাৰ পৰা নিশ্চয় এইবাৰ মই সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱৰ মোৰ অতিকৈ প্ৰিয় এটি গীত গাম ঠিক আছে শৰতৰ হেৱালি সবিয়াকে শরতৰ হেৱালি নতুনিয়ৰে শুভ্ৰ কিবা সবিয়াকে হুকুলা দাৱৰৰ পতাকা উৰু দাৱৰৰ
ঈশ্বৰ গীত গাই খৰালি জাগে মুকুতিৰ গীত গাই খৰালি জাগে শৰতৰ শেৱালি বিন্দুতে হিন্দু থাকে দেখিবা বিন্দুতে হিন্দু থাকে শরতৰ শেৱালি শৰতৰ হৰা পাত কিয় বুতলি ৰিক্ত ৰিক্ত মন কিয় আদৰি বন্ধ বন্ধ কিমা কিমান কহি বন্ধ বন্ধ কিমা কিমান কহি মুগ্ধ মুগ্ধ মই আকাশ দেখি স্নিগ্ধ স্নিগ্ধ ফুল মনেৰে লেখি মুগ্ধ মুগ্ধ মই আকাশ দেখি স্নিগ্ধ স্নিগ্ধ ফুল মনেৰে লেখি মুক্ত মুক্ত গাই খৰালি জাগে শৰতৰ শেৱালি খুব সুন্দৰ অৰ্ণৱ, ইমান সুন্দৰকৈ তুমি গীতটি পৰিৱেশন কৰিছা। আৰু ভূপেন হাজৰিকাদেৱৰ মই গীতৰ কথানো কি ক'ম, তেখেতে ইমান সুন্দৰভাৱে গীত লিখে আৰু তেখেতে শৰৎকালক লৈ বহু গীত লিখিছে। যেনে আমাৰ সততে মনত পৰা কিছুমান গীত হ'ল শাৰদী ৰাণী তোমাৰ হেনু নাম, তাৰপিছত শৰতৰ শেৱালি মাত্ৰ তুমি যিটো ক'লা, আৰু শৰৎকালত প্ৰকৃতি এক মানে বিনন্দীয়া ৰূপ বিনন্দীয়া হৈ পৰে, প্ৰকৃতি নিয়ৰ পৰে, তাৰপিছত মেঘবোৰ কপাহ যেন হৈ আকাশত উৰি থাকে, তাৰপিছত নিয়ৰ পৰে, বেছি ঠাণ্ডাও নহয় গৰমো নহয়, সেয়েহে শৰৎকালক ঋতুবোৰৰ ৰাণী বুলি কোৱা হয়। ঋতুৰাজ বসন্ত, তাৰপিছত ঋতুবোৰৰ ৰাণী হ'ল শৰৎকাল। আৰু শৰৎকালত এটা বিশেষ উৎসৱ পালন কৰা হয়, জানা নেকি? জানো। কি বাৰু? দুৰ্গা পূজা আমি সকলোৱে উদযাপন কৰোঁ শৰৎকালত, উদযাপন কৰা হয়নে? আৰু শৰৎ, তুমি এবাৰ দুৰ্গা পূজাত কি কৰিলা বাৰু? এইবাৰ মই দুৰ্গা পূজাত ভাইটি ভণ্টিৰ সৈতে খেলিলোঁ, পূজা মণ্ডপ চালোঁ আৰু বহুতো উপহাৰ কিনিলোঁ। বহুতো উপহাৰ মানে
কিনিলা হয়নে কাপোৰ কানি কিনিলা নে নাই কাপোৰ কানি কিনিলো কাপোৰ কিনিলা গতিকে তোমাক ধন্যবাদ জনালো ইমান সুন্দৰ গীতটি গোৱাৰ কাৰণে হে তোমাৰ পৰা আৰু গীত শুনো আমি হয় এবাৰ মই আমাৰ মাজৰ পৰা অকালতে হেৰাই যোৱা ৰিদীপ দত্ত ছাৰৰ এটি গীত গাম ঠিক আছে মাই জান তোকে দেখা পাই এ মাই জান রাতি তু পনি নাই মাই জান মোর বুকু সমে সমাই মাই জান মোর বুকু সমে সমাই ও মাই জান এয়া বহাগত ও মাই জান ম বতর মাই জান মোর মন তোর কাহলে উড়ি যায় মাই জান মোর মন তোর কাহলে উড়ি বহাগে দুলনি লগা উঠলি উঠে তোরে ওই সহারি পন ফুলনি তাজি বহাগে দুলনি লগা মাই জান জীবন থাকে মানে ওহে মাই জান প্রীতি তই করিবি মাই জান দেখা গলে বেহাও যায় মাই জান দেখা গলে বেহাও যায় প্রীতি তই করিবি মাই জান দেখা গলে বেহাও যায় মাই জান দেখা গলে বেহাও যায় ও মাই জান তোকে হে দেখা পাই ও মাই জান রাতি তু পনি নাই মাই জান মোর বুকু সমে সমাই মাই জান মোর বুকু সমে সমাই মাই জান মোর বুকু সমে সমাই
খুব সুন্দর নাম ইমান সুন্দরভাবে ঋদীপ দত্তদেবর গীতটি পরিবেশন করিলা আর এই গীতটির কথা সুর সঙ্গীত আছে অপূর্ব বেজবরুয়াদেবর হয় আর ঋদীপ দত্তদেবে আমাকে ইমান সুন্দর সুন্দর গীত উপহার দিয়ে গেছে যে মো মনত পড়েছে যিদিনা মোক বিচারি নাপাবা এটি অতি সুন্দর গীত আর ও সরু ভনীতি এই গীতটি আমাকে দিয়ে গেছে আর তুমি মাত্র যে গীত গালা সে প্রেমর গীত নহয় জানো মানে অতি সুন্দর কথা ভাবর ভাব মধুর গীতটি মানে ফুটি লাগে আর গীতটি শুনে নহয় জানো তারপর ঋদীপ দত্তদেবক ক্ষণ জন্ম শিল্পী বলে কব লাগিব কারণ তখেতে পৃথিবীলে আহিল আমাক সুন্দর সুন্দর গীত উপহার দিয়ে পেলে গুছি গল হয় জানো সে আমি তখেতকো এই সেগতে শ্রদ্ধা জানাইছো আর তোমাকো ধন্যবাদ জ্ঞাপন করছো ঠিক আছে এটা যেহেতু আমার সময় শেষ হয়ে আছে সেহে শেষত তোমার কিবা এটা শুনবো বিচারিম কিন্তু মই তোমাক এটি কথা সোধো তুমি যে ইমান সুন্দরকে অসমীয়া গীত গাই আছা তুমি কেবল অসমীয়া গীতেই গোৱা নে মই অসমীয়া গীতর বাহিরেও বিভিন্ন ভাষাত গান গাবলৈ চেষ্টা কৰি আছো চেষ্টা কৰা যেনে হিন্দি কোৱা নেকি হিন্দি গাও হিন্দি গাও ঠিক আছে তেনহলে হিন্দিতে শুনাই দিয়া আমাক নিশ্চয় सके तो इसमें जिंदगी बिता दो पल जो ये जाने वाला है ओ हो आने वाला पल जाने वाला है बार यूं मिली मासूम सी गली एक बार यूं मिली मासूम सी गली ओ खिलते हुए कहां उस बास में सली देखा तो यही है ढूंढा तो नहीं है पल जो ये जाने वाला है ओ हो आने वाला पल जाने वाला है वक्त से लम्हा गिरा कहीं एक बार वक्त से लम्हा गिरा कहीं वहाँ दास्ता मिली लम्हा कहीं नहीं थोड़ा सा हंसा के थोड़ा सा रुला के पल ये भी जाने वाला है ओ हो आने वाला पल जाने वाला है आने वाला पल जाने वाला है आने वाला पल जाने वाला है धन्यवाद খুব সুন্দর ইমান সুন্দরভাবে তুমি পরিবেশন করেছা আর যেহেতু গীতটি কৈছে আনেওয়ালা পল জানেওয়ালা হে আমার আহি থাকা পলটো বর্তমান গুছি গল সে আমি এটা অনুষ্ঠানের শেষত আছো তোমাক আমি ধন্যবাদ জ্ঞাপন করিলো তুমি সময় উলিয়াই আমার ইয়ালে আহিলা আর গীত গাই শুনালা সেহে আর এই
মই এই গীতটো যেতিয়া গালা এই গীততে কথা কেইটামান কৈ লওঁ যে এই গীতটি কিশোৰ কুমাৰ দেৱে গাইছিল হয়নে কিশোৰ কুমাৰ দেৱ হিন্দী গীতৰ লেজেণ্ড বুলি ক'ব লাগিব তেখেতে ইমান সুন্দৰ গীতসমূহ গাই গৈছে আৰু গীতটি আছিল গোলমাল কথা ছবিৰ আৰু 1979ত চিনেমাখন ৰিলিজ হৈছিল তুমি চাইছানে বাৰু মই চোৱা নাই ইনে গীতবোৰ শুনো গীতবোৰ শুনি ভাল লাগে হয়নে সময় পালে নিশ্চয় চাবা আৰু তোমাৰ আমি উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু তুমি যাতে ভৱিষ্যতে এগৰাকী সুগায়ক হৈ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বা ৰাষ্ট্ৰীয় পৰ্যায়ত গীত গাই আমাৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিব পৰা তাৰ বাবে আমি ঈশান নিউজৰ ফালৰ পৰা আশা ৰাখিলোঁ আৰু ইমান সময় তোমাৰ লগত সংগত কৰা বাদ্যযন্ত্ৰী শিল্পীসকলকো আমি আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক আজিৰ অনুষ্ঠানটি নিশ্চয় মোৰ লগতে আপোনালোকেও উপভোগ কৰিলে অৰ্ণৱ এগৰাকী প্ৰতিভা আজি আমাৰ লগত উপস্থিত আছিল আৰু এনে অহা কিছু খণ্ডত আৰু কিছু প্ৰতিভাৱান শিশুৰ সৈতে মই মেধাজ্যোতি নাথে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ।